আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 6 নম্বৰ দিন আৰু 6 নম্বৰ দিনৰ এতিয়া বৰ্তমান আবেলিৰ সময় হৈছে। আবেলি দানা দি দিছিলোঁ প্ৰথমতে, আৰু দানা দিয়াৰ পিছতে মুৰ্গী পোৱালিখিনিক পানীও দি দিছোঁ। আৰু পানীত আজি কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰা নাই, সুদা ফিল্টাৰৰ পানী ব্যৱহাৰ কৰিছোঁ। ফিল্টাৰৰ পানী এইটো কাৰণেই যে অহা কাইলৈ 7 নম্বৰ দিন হ'ব, যিটো প্ৰথমটো ভেকচিন দিবলৈ সময় হ'ব, সেইটো কাৰণে আজি সুদা পানী দিছোঁ, কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰা নাই। কাইলৈ ৰাতিপুৱাতে লাচটা ভেকচিন দিম ইহঁতক পানীত মিক্স কৰি পেলাই। আৰু ভিতৰৰ টেম্পাৰেচাৰ প্ৰায় 32-33 ডিগ্ৰী চেলচিয়াছ হৈ আছে, যথেষ্ট ভাল এটা টেম্পাৰেচাৰ মেইনটেইন হৈ আছে। আৰু পোৱালি এতিয়ালৈকে যি প্ৰথম অনাৰ পিছতে 5টা মৰ্টেলিটি, তাৰপিছত কোনো ধৰণৰ মৰ্টেলিটি নাই এতিয়ালৈকে।